এই টেমাটো এমাজনৰ পৰা আনিছিলোঁ আৰু টেমাটোত কি আছে আপুনি চাওকচোন। এইটো বস্তু আপোনালোকৰ বৰ দৰকাৰী বস্তু হ'ব পাৰে যদিহে আপোনালোকৰ ঘৰত কাঠৰ বা প্লাইবোৰ্ডৰ বা পাৰ্টিকল বোৰ্ড বুলি এটা বস্তু আছে, সেই তেনেকুৱা ধৰণৰ ফাৰ্নিচাৰ বা আলমাৰি চালমাৰি আছে, তেনেকুৱা ধৰণৰ বস্তুৰ কাৰণে এই বস্তুটো বৰ দৰকাৰী হ'ব। মই ক'ত ব্যৱহাৰ কৰিছোঁ আপোনালোকক দেখুৱাই আছোঁ, চাই থাকক। টেবুলৰ এই বস্তুবিলাক এনেকুৱাকৈ এখন বাৰু মই বনাইছোঁ নতুনকৈ, এইটো পাৰ্টিকল বোৰ্ড বুলি কয় বা কিছুমানে MDF বোৰ্ড বুলিও কয়, আৰু এই বস্তুটো গোটেই মই বনাইছিলোঁ, আলমাৰিটো আৰু এই টেবুলখন। গতিকে এইটো বস্তুৰ ছাইডবিলাকত এইবিলাকত এনেকৈ আগতে বিট মাৰি দিছিলে। মানে বিট মানে কেনেকুৱা ধৰণৰ হ'ব মই আপোনালোকক এতিয়া দেখুৱাব নোৱাৰিম, কিন্তু যিবিলাক আপোনালোকৰ ফাৰ্নিচাৰ আছে আপোনালোকে চাব পাৰিব বা আলমাৰি চালমাৰি আছে তাতে বিট মাৰি দিছিলে, আৰু বিটৰ সলনি এই বস্তুটো আহিছে। এই বস্তুটো মই কিনি আনিছিলোঁ। এইটো হৈছে এটা টেপৰ দৰে, কিন্তু কেনেকৈ লগাই মই আপোনালোকক দেখুৱাই আছোঁ। এইটো বস্তু মই লগাইছোঁ অকণমান চাওক। এই ডিজাইনৰ লগত মিলাকৈ আপোনালোকে ডিজাইন কিনি ল'ব পাৰিব। আৰু কেতিয়াবা আপোনালোকৰ এনেকুৱা পুৰণি ফাৰ্নিচাৰ থাকিব পাৰে, তাত এইবিলাক এৰি যাব পাৰে, ইয়াতো লগাব পাৰিব আপুনি। অ'কে, এই বস্তুটো এনেকুৱা টেপ আহে আৰু ইয়াতে থাকে আঠা থাকে আৰু সেইটো বস্তুটো হিট দি লগাব লাগে। মই এতিয়া ইস্ত্ৰিয়ে কৰিম হিটটো, আৰু ফেক্টৰীবিলাকত হয়তো তেওঁলোকে বেলেগকৈ লগায়। সেইটো কাৰণে আপোনালোকে এই বস্তুটো ইয়াতে এনেকৈ লগাই ল'ব লাগিব আৰু হিটটো দিলেই হ'ল, মানে ইস্ত্ৰিটো ইয়াতে মাৰি দিলেই হ'ল। মই আপোনালোকক কৰি দেখুৱাইছোঁ ৰ'ব। এইটো আপুনি লগাই ল'লে জেগাত ক'ত কিমান লাগে এইটো লগাই ল'লে, লৈ পিনে আপুনি ইয়াতে হিট দি দিয়ক ইস্ত্ৰিটো মাৰি দিয়ক। এইটো থাকি যাব, এইটো আঠাটো লাগি গ'ল, সেইটো এৰি নাহে আৰু। বস্তুটো কেনে পালে বাৰু? যদি ভাল পাইছে তলৰ ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা বস্তুটো কিনি আনিব পাৰিব। মোৰ কাৰণে হয়তো 1 টকা 2 টকামান মোৰ কমিশ্যন পাম এমাজনৰ লিংকটোৰ পৰা, আপুনি যদিহে কিনে। চাওকচোন।